নমস্কাৰ প্ৰিয় দৰ্শকসকল, ক্ৰিকেটৰ বিশেষ এপিছোডলৈ আপোনালোকক আদৰণি জনাইছোঁ। আজি আমি আলোচনা কৰিম ক্ৰিকেটৰ অত্যন্ত গুৰুত্বপূৰ্ণ দুটা দিশ, উইকেট কিপিং আৰু ফিল্ডিঙৰ ওপৰত। মোৰ সৈতে আজি আলোচনাত আছে এগৰাকী প্ৰাক্তন সুদক্ষ উইকেট কিপাৰ, অসমৰ প্ৰাক্তন অধিনায়ক ছৈয়দ জাকাৰিয়া জুফ্ৰী। জাকাৰিয়াই নিজৰ খেলুৱৈ জীৱনত এগৰাকী দক্ষ উইকেট কিপাৰ হিচাপে এক সুকীয়া পৰিচয় দাঙি ধৰিছিল। প্ৰথমতে জাকাৰিয়াক স্বাগতম জনাইছোঁ। নমস্কাৰ। আপুনি আজি দৰ্শকক জনাব লাগিব উইকেট কিপিং আৰু ফিল্ডিঙৰ কিছু কথা। প্ৰথমে মই আহিম উইকেট কিপিঙক লৈ। মোৰ প্ৰথম প্ৰশ্নটো আপোনালৈ হৈছে, উইকেট কিপাৰ এজনৰ দল এটাত ভূমিকা কেনেকুৱা? দল ভূমিকা বুলি ক'লে বৰ গুৰুত্বপূৰ্ণ ভূমিকা থাকে। ধৰক উইকেট কিপাৰটো একেবাৰে বেটছমেনজনৰ পিছফালে থিয় হৈ থাকে, চ' সেইটো কাৰণে তেওঁ পুৰা 360 গোটেই ফিল্ডখন দেখা পায় তেওঁ। চ' সেইটো কাৰণে তেখেতৰ এক্সপিৰিয়েঞ্চটো বা তেওঁ যোনটো ফিল কৰে ফিল্ডখনত, যেনে বেটছমেনটো কি শ্বট খেলি আছে, বলাৰজনে কি ক'ত বল কৰি আছে, চ' এভৰিথিং, ফিল্ডাৰজন ক'ত থাকিব লাগে, কাভাৰ্ছ ফিল্ডাৰ, এক্সাম্পল এটা দিছোঁ যে কাভাৰ্ছ ফিল্ডাৰটো বেছি চিধা হৈ আছে নেকি, মানে ধৰক বেকফুটত যদি বল কৰে ফাষ্ট বলাৰ এজনে, তেনেহ'লে কাভাৰ ফিল্ডাৰটো অকণমান স্কুৱেৰ হৈ থাকিব লাগে, স্কুৱেৰ নহৈ পেলাই যদি ষ্ট্ৰেইট হৈ আছে, অল দ'জ থিংছ মানে তেওঁ ভালকৈ ভালকৈ দেখা পায়, তাৰমানে তেতিয়া মানে খুব দলটো অলপ সহায়ক হয়। এক্সেক্টলি, তেওঁ কেপ্টেইনক তেওঁ গুৰুত্বপূৰ্ণ চাজেশ্যনছ বিলাক দিব পাৰে তাৰমানে। তাৰমানে এই পইণ্টলৈ আহিম আমি। এগৰাকী দক্ষ উইকেট কিপাৰ হ'বলৈ মূলত কিহৰ প্ৰয়োজন আৰু কি কি ক্ষেত্ৰত তেওঁ গুৰুত্ব আৰোপ কৰিব লাগে? কিপাৰ হ'ব হ'লে ফাৰ্ষ্ট এণ্ড ফৰমষ্ট ইজ যে এণ্ডুৰেঞ্চটো ইম্পৰ্টেণ্ট। এণ্ডুৰেঞ্চ মানে এইকাৰণেই ইম্পৰ্টেণ্ট, ধৰক এখন যদি 4-day মেটচ খেলা যায় তেনেহ'লে 90 অভাৰ এটা দিনত হয় ফিল্ডিং, চ' 90 অভাৰ যদি ফিল্ডিং হয় তেনেহ'লে অলমষ্ট 540 বলছ তেওঁ স্কোৱাড পজিশ্যনত উঠিব লাগিব, ডাউন কৰিব লাগিব, চ' তেওঁৰ লেগ পাৱাৰ বা এণ্ডুৰেঞ্চটো বিৰাট ইম্পৰ্টেণ্ট। তাৰ উপৰিও তেওঁৰ এজিলিটি মুভমেণ্টবিলাক, কুইক মুভমেণ্টছবিলাক, ছাইড ৱেজ বা ফ্ৰণ্ট বেক, সেইটো এটা বিৰাট গুৰুত্বপূৰ্ণ। এই দুই তিনিটা দিশত যদি এজনে যদি মানে ইম্পৰ্টেঞ্চ দিয়ে, যেনে ধৰক এণ্ডুৰেঞ্চ, লেগ পাৱাৰ আৰু এজিলিটি, তেনেহ'লে ধৰক তেওঁ এজন সফল উইকেট কিপাৰ হোৱাৰ মানে ফাৰ্ষ্ট ষ্টেপ বুলি ক'ব পাৰি। মানে কিপাৰিঙৰ যি মানে প্ৰাইমাৰী যিখিনি বেছিক বস্তু তাৰ উপৰিও ফিটনেছত অত্যন্ত গুৰুত্বপূৰ্ণ গুৰুত্ব আৰোপ কৰিব লাগিব, যেনে এণ্ডুৰেঞ্চটো এনহান্স কৰিব লাগিব, লগতে ষ্ট্ৰেংথটো, ষ্ট্ৰেংথ হ'ল ভৰিৰ ষ্ট্ৰেংথটো বেচিকেলি, আৰু এজিলিটি প্ৰত্যেকখন প্ৰত্যেকটা ফিল্ডাৰক বা প্ৰত্যেকটা মুভমেণ্ট অফ দ্য গ্ৰাউণ্ড, ৱেডাৰ দ্য বেটছমেনৰ মুভমেণ্টে কওক ক'ত খেলি আছে, বা বলাৰৰ মুভমেণ্টে কওক যে বলাৰ ক'ত বলিং কৰি আছে, এজ এ ফাষ্ট বলাৰ এজনে বোলে আউটছাইড দ্য অপশ্যন বেছি বাহিৰত কৰি আছে, তেতিয়া কেপ্টেইনক তেওঁ চাজেশ্যন কৰিব পাৰে যে তেওঁ যে বেছি বাহিৰত কৰি আছে, অলপ ষ্টাম্পলৈ বলটো কৰিব পাৰে বা লেগ ষ্টাম্পৰ বাহিৰত কৰি আছে, ডিটেইলছটো তেওঁ পোৱা যায়। ৱেৰেজ এ কেপ্টেইন, এজন যদি ফিল্ডাৰ কেপ্টেইন হয় বা বলাৰ কেপ্টেইন হয়, তেনেহ'লে কি হয়, তেওঁতো কাভাৰ্ছ বা মিড অফত থাকে, তেওঁ লাইন এণ্ড লেংথ সেইটো তেওঁ ধৰিব নোৱাৰে, ৱেৰেজ উইকেট কিপাৰে গোটেইখিনি ধৰিব পাৰে, সেইবাবে সেইটো মানে উইকেট কিপাৰ এজন এজন সফল অধিনায়ক হ'ব পাৰে। তেওঁ ইণ্টেলিজেঞ্চি যদি থাকে, যেনে আপোনাৰ এম এছ ধোনীৰ কথাই কৈছোঁ বা গিলক্ৰিষ্টৰ কথা কওঁ বা সাংগাকাৰাৰ কথা কওঁ, আমি দেখা পাইছোঁ তেওঁলোক হ'ল সফল নট অনলি উইকেট কিপাৰ, এজ এজ এ কেপ্টেইন হিচাপেও তেওঁলোক ছাকচেছফুল কেপ্টেইন। তেনে বহুত আছে, ইয়ান হিলি ক'ব পাৰি, পাকিস্তানৰ মইন আলী, মইন খান ক'ব পাৰি, বহুত তেওঁলোক আছে, তেনেহ'লে এলেক্স টেৱাৰ্ড ক'ব পাৰি ইংলেণ্ডৰ, বাট সেই ইণ্টেলিজেঞ্চটো তেওঁলোকে উইকেট কিপিঙৰ থ্ৰুৰে তেওঁলোকে নিজৰ স্কিলছত বা পাৰফৰ্মেঞ্চত তেওঁলোকে এনহান্স কৰিব পাৰে। তাৰমানে উইকেট কিপাৰ এজনে বেটিং যদি উন্নত হয়, ই দল এটাৰ বাবে পজিটিভ ছাইন নহয় জানো? ডেফিনেটলি আমি আগতেও দেখিছোঁ ইণ্ডিয়ান টীমতে যদি কওঁ,
আমি ইন্ডিয়ান টিমৰ এটা সময়ত ধৰা ৰাহুল দ্ৰাবিড়ক উইকেট কিপিং কৰাইছিলে ওৱান ডে বেছিকেলি ওৱান ডে ওৱান কথাটো কৈছোঁ সেইকাৰণে ফ'ৰ ডেত আপোনাৰ স্পেচিয়েলিষ্ট উইকেট কিপাৰ লাগে কিন্তু যেতিয়া ওৱান ডে আহে বা শ্বৰ্ট শ্বৰ্টাৰ ফৰ্মেট অফ দ্য গেম আহে এতিয়া যদি কাৰেণ্ট চাওঁ আমি কে এল ৰাহুল আকৌ উইকেট কিপাৰ হিচাপে খেলুৱা খেলা এক্সেক্টলি চ' সেই কৰিলে কি হয় এটা কম্বিনেশ্যন এটা এক্সট্ৰা বেটছমেন খেলোৱাৰ এটা সুযোগ পোৱা যায় বেটিঙত চ' দেট ইজ দ্য মষ্ট ইম্পৰ্টেণ্ট থিং তো আমি উইকেট কিপাৰৰ কিছু কথা পাতিলোঁ এতিয়া আমি আহিছোঁ ফিল্ডিং পাৰ্টলৈ ফিল্ডিং ক্ৰিকেটৰ অবিচ্ছেদ্য অংগ বুলি কোৱা হয় এগৰাকী ভাল ফিল্ডাৰে এখন মেচ নিজৰ কেপাচিটিত ঘূৰাব পাৰে ভাল কেচ এটা ধৰি পেলাই ভাল ফিল্ডিং বা ভাল ৰাণ আউট কৰি পেলাই মেচ এখনৰ গতি তেওঁ সলনি কৰিব পাৰে নহয় জানো হয় তাৰমানে ফিল্ডিংটো আমি কি আমাৰ এতিয়া মই যিহেতু প্ৰশিক্ষণ কৰি আছো প্ৰশিক্ষক মানে আপুনি দলৰ সৈতে জড়িত বিভিন্ন দলৰ সৈতে জড়িত তেতিয়া আমি তাৰমানে কি স্কিলছ বুলি ক'লে বেটিং বলিং আৰু ফিল্ডিং এটা গুৰুত্বপূৰ্ণ স্কিল যিহেতু আৰু তাৰ উপৰি আপোনাৰ ফিজিকেল ফিটনেছ চ' যেনেকৈ আমি বেটিঙত বা বলিঙত আমি প্ৰত্যেকটা বলত আমি ৰেডি হওঁ এজন ধৰক এজন বেটছমেন এজনে বলাৰটোৰ কাৰণে ৰেডি হৈছে তেনেকে বলাৰজনে বেটছমেনটো বলিং কৰাৰ কাৰণে ৰেডি হৈছে এভৰি বলৰ কাৰণে ফিল্ডাৰজনো ৰেডি হ'ব লাগে এভৰি বলত এভৰি বলৰ কাৰণে চব বলৰ কাৰণে যে মোৰ তাত এই বলটো আহিব কেচ মই এটা ভাল ব্ৰিলিয়েণ্ট কেচ এটা ধৰোঁ নেকি বা ব্ৰিলিয়েণ্ট ৰাণ আউট এটা কৰোঁ নেকি আৰু এটা এটা ৰাণ আউটতে বা এটা কেচতে গোটেই মেচখন ঘূৰি যায় ঘূৰি যাব পাৰিবা দেখা যায় তেনেকুৱা টাইটেল মেচ মানে ঘূৰি যোৱা এক্সেক্টলি তেওঁৰ কাৰণে মই কওঁ আপোনাক আপুনি চাব যে এঘাৰটা যেতিয়া বেটছমেন খেলে এটা টীমত মেক্সিমাম তিনিটা বা চাৰিটা বেটছমেনেই ৰান কৰে গোটেই এঘাৰটা কিন্তু ৰান নকৰে একেদিন এখন এটা ইনিংছত চ' এটা সেইকাৰণে কি হয় যদি সেই যিদিনাখন ভাল কেচ এটা ধৰিলে সেই চাৰিজন বেটছমেনৰ ভিতৰত বা এটা ভাল ৰান আউট কৰিলে ডেফিনেটলি দ্য বেটিং টীম গ'জ বেক ফুট এতিয়া মানে এটা বেচিক কথা এটা ক্ৰিকেট ফিল্ড খেলপথাৰ এখনৰ মানে বিভিন্ন ফিল্ডিং পজিশ্যনৰ বিষয়ে আপুনি অলপমান কৈ দিব লাগে ধৰক টেষ্ট মেটছত ফ'ৰ ডে মেটছ ফাইভ ডে মেটছ বা ফ'ৰ ডে মেটছ যি হয় সেইটোৰ কাৰণে আমাৰ ফিল্ডিং ৱাইড বিশেষকৈ আপোনাৰ ৰঙা বলৰ কাৰণে ৰেড বল ৰেড চেৰি যোনটো কওঁ আমাৰ সেইটো সেইটো আপোনাৰ পিয়ৰ লেডাৰ বল লেডাৰ দি বনায় সেইটোত চুইংটো বেছি হয় আৰু একেবাৰে আপোনাৰ 90 অভাৰ্চলৈ বা 100 অভাৰ্চলৈ এটা যদি বলটো মেইনটেইন কৰে চুইং হয় চ' সেই তেতিয়া ফিল্ডিং পজিশ্যনবিলাক কি হয় কেচিঙৰ ফালে বেছি থাকে যেনে ধৰক শ্লিপছ গালি সেই তেনেকৈ ফিল্ডাৰবিলাক বেছি থাকে উইকেটৰ পিছফালে হয় উইকেটৰ পিছফালে আৰু আৰু বেচিকেলি সেই তেতিয়া কি হয় বলাৰো উইকেট টেকিং বলিং কৰিব ৰান ছেভ কৰাতকৈ উইকেট টেকিঙৰ কাৰণে যায় তাৰমানে হয় ত' সেইটো তেতিয়া সেইটো হ'ল আপোনাৰ ডেজ মেচত আৰু ফ'ৰ ডে ওৱান ডে মেচ বা টি টুৱেণ্টি মেচত কি হয় হোৱাইট বল ক্ৰিকেটটো অলপ হাৰ্ড হয় আৰু আপুনি 50 অভাৰ্চতো দুটা বল ইউজ হয় হাৰ্ডনেছটো মানে চফ্ট হৈ নাযোৱাৰ কাৰণে বলটো চ' সেতিয়া সময়টো আকৌ কি হয় বেটত ভালকৈ বলটো আহে অহাৰ কাৰণে কি হয় ফ্ৰণ্ট অফ দ্য উইকেটত বেছি গুৰুত্ব দিয়া যায় ফিল্ডিং ইয়াত যেনে ধৰক কাভাৰ্চ লং অফ লং অন এক্সট্ৰা কাভাৰ্চ ডিপ মিড উইকেট তাতে বেছি দিয়া যায় আৰু বলাৰবিলাকে তেতিয়া উইকেট লোৱাকৈ তেওঁলোকে ৰান ছেভৰ বেছি গুৰুত্ব দিয়ে মানে সীমিত অভাৰ ক্ৰিকেট হয় এতিয়া মানে এই বিভিন্ন পজিশ্যনৰ কথা আপুনি ক'লে যে ফিল্ডিং পজিশ্যনৰ ইয়াৰ এই পজিশ্যনবিলাকৰ কাৰণে পৃথক পৃথক অনুশীলনৰ প্ৰয়োজন নেকি বা কেনেকুৱা ফিল্ডাৰ এজনে বা প্ৰশিক্ষকৰ আণ্ডাৰত যেতিয়া তেওঁ প্ৰেক্টিচ কৰে এই বিভিন্ন পজিশ্যনৰ কাৰণে পৃথক পৃথক অনুশীলন কৰে যেনেকৈ মই ধৰক আপুনি উইকেট কিপাৰৰ কথা ক'লে তেনে অলপ আগতে আমি ডিছকাছ কৰিলোঁ তেনেকৈ আপোনাৰ বিভিন্ন ধৰণৰ ফিল্ডিং পজিশ্যনৰ কাৰণে বিভিন্ন ধৰণৰ ধৰক যেনে ধৰক স্লিপ গালিৰ কাৰণে বেলেগ হয় কাৰণে বেলেগ হয় আউটফিল্ডৰ কাৰণে নট অনলি আউটফিল্ডৰ কাৰণে আকৌ এটা কাভাৰ্চত আকৌ বেলেগ ডিপ স্কোৱাৰত থাকিলে বেলেগ লং অফ লঙত থাকিলে বেলেগ এভৰি এভৰি পাৰ্টত আপোনাৰ যোনটো চিটুৱেশ্যনত কেনেকৈ কেচ আহিব ধৰক লং অফ লঙৰ ফ্লেট কেচ খুব কম যায় তেওঁ হাই কেচ বেছি যায় গেৰেজ ডিপ স্কুৱাৰ লগত যদি থাকে পুল চুল কৰিলে ফ্লেট চিধা কেচ বেছি আহে তাতে বলো চুইঙো কৰিব পাৰে যিহেতু পুল হৰাইজেণ্টেল শ্বট খেলিব চ' বা পইণ্টত যদি থাকে চ' ডিফাৰেণ্ট পজিশ্যনত ডিফাৰেণ্ট ডিফাৰেণ্ট ট্ৰেইনিং ইম্পৰ্টেণ্ট হয় একচুৱেলি
আৰু উইন আপোনাৰ 4 ডে মেচৰ শর্ট লেগ স্লিপ পইণ্ট থাকে স্লিপ পইণ্ট শর্ট লেগ থকা দেখা যায় 4 ডে বা 5 ডে মেচত এতিয়া হেটু গানো আকো বেলেক কৰি প্ৰেক্টিছ কৰে আপোনালোকে তেনেকৈ এটা কেচিংৰ কথাটো আহিলে আপুনি ধৰক বিভিন্ন পজিচনত যেটা ফিল্ডিং কৰে আউটফিল্ডত আউটফিল্ডত ফিল্ডিং কৰিলে থ্ৰোয়িঙো কিছুমান অলপ বেলেগ বেলেগ ধৰণে কৰে নেকি যেনেকুৱা ধৰক শৰ্ট ডিষ্টেঞ্চত বা লং ডিষ্টেঞ্চত থ্ৰোয়িং দুটা প্ৰকাৰে আছে এটা অভাৰআৰ্ম সৰি দুটা প্ৰকাৰ বুলি নহয় তিনিটা প্ৰকাৰৰ কওঁ পাৰি এটা অভাৰআৰ্ম এটা ছাইড আৰ্ম আৰু এটা হ'ল আণ্ডাৰআৰ্ম অভাৰআৰ্ম ওপৰেদি কৰিবলৈ যেতিয়া একদম লং বেৰিয়াৰ ফিল্ডিং কৰোঁ আমি ৰিলিজ কৰিব লাগিব সো দ্যাট আমি টাইম কিমান পাৰো আমি কমকৈ জেনেৰেট কৰিব লাগিব তেতিয়া আমি আণ্ডাৰ আৰ্ম থ্ৰোটো কৰোঁ ফিল্ডিঙৰো কিছু ড্ৰিল আপুনি দেখুৱাব লাগিব দৰ্শকক ফিল্ডাৰলৈ পেলাই আমি এতিয়া এই ক্ষেত্ৰত ফিল্ডিঙৰ ক্ষেত্ৰত বা উইকেট কিপিঙৰ ক্ষেত্ৰত যেনেকুৱা দৰকাৰ ফিটনেছ নিশ্চিতভাৱে ফিল্ডিং এগৰাকী ফিল্ডাৰৰ কাৰণে ফিজিকেল ফিটনেছটো সমানেই দৰকাৰ ডেফিনেটলি ফিল্ডিঙৰ কাৰণেতো বেছি বহুতেই ইম্পৰ্টেণ্ট এটা এজ এটা ফিল্ড যেনেকৈ আমি অলপ আগতে ডিছকাছ কৰিছোঁ যে এটা ভাল ফিল্ডিং চাইডে এখন গোটেই টীমটোক ধৰক 30 ৰাণ্ছ বনাছ বুলি দিব পাৰে এভৰি মেটছত মিনিমাম 30 ৰাণ্ছ ৱেডাৰ ইট ইজ এ ওৱান ডে মেটছ অৰ ৱেডাৰ ইট ইজ এ 4 ডে মেটছ টি টুৱেণ্টিত বাৰু নকওঁ টি টুৱেণ্টিত ধৰক 10 ৰাণ্ছ ডিফাৰেঞ্চ ইজ অলছ' বহুত ডাঙৰ কথা বহুত ডাঙৰ কথা সো মাৰ্জিন অফ ডিফাৰেঞ্চটো এটা ফিল্ডিং টীমে ভাল ফিল্ডিং টীমে এডেড এডভান্টেজ দিব পাৰে দৰ্শক এয়া আছিলে ফিল্ডিং আৰু উইকেট কিপিঙৰ কিছু কথা জাকাইয়া জুফুই এতিয়া আমাক কিছু ড্ৰিলছ দেখুৱাব তেওঁৰ নাম সৌৰভ সাহা সৌৰভ সাহা এই ক্ষেত্ৰত আমাক সহায় কৰিব প্ৰথমতে আহিছোঁ কিপিঙৰ ষ্টান্স প্ৰথম আমি কিপিং যদি এজন কিপাৰৰ কাৰণে ষ্টান্স ইজ বহুত ইম্পৰ্টেণ্ট হয় ষ্টান্সটো কি হয় ষ্টান্সটোত শ্বল্ডাৰটোৰ এপাৰ্ট শ্বল্ডাৰ উইথ এপাৰ্ট মানে ই হ'ব নালাগে যি যি কি কয় বহুতে সৰু কালত কি কৰে এই ভৰিখন বেছি বহল বহলাই দিয়ে অলপ বহলাই দিয়া দেখা যায় বহলাই দিয়াৰ লগে লগে কি হয় ষ্টেবিলিটিটো ঠিকে থাকে কিন্তু মবিলিটিটো ৰেষ্ট্ৰিক্ট হৈ যায় এইটো সেইটো কাৰণে কি হয় আমি বিশেষকৈ বুকছ বা যোনবিলাক আপোনাৰ গ্ৰেট উইকেট কিপাৰ দেখিছে তেওঁলোকক সদায় চাব তেওঁলোকৰ ফিটটো তেওঁলোকৰ শ্বল্ডাৰ যিমান ৱাইড হয় সিমানখিনি লয় হয় চ' সেইটো হ'ল ফাৰ্ষ্ট এণ্ড ইম্পৰ্টেণ্ট থিং তাৰপিছত ধৰক ছফ্ট হেণ্ডৰ কথা আহে বল কেনেকুৱা ধৰিব লাগে বা কি কৰিব লাগে আমি সৌৰভক লৈ পেলাই অলপ চাওঁ ষ্টান্সটো আৰু গ্ৰিপটো কথা এইটো হ'ল তেওঁৰ ষ্টান্স চ' আমি এতিয়া মানে এগৰাকী স্পিনাৰ্ছৰ ক্ষেত্ৰত আপুনি কৈছে এইটো কথা তাৰমানে ইয়াৰে কি পইণ্টছ কিছুমান স্পিনাৰ্ছ বুলি কথা নহয় ইয়াতে ধৰক ফাষ্ট বলাৰটো ষ্টান্সটো বিশেষ চেঞ্জ নহয় ষ্টান্সটো বিশেষ চেঞ্জ নহয় খালি এটা কথা এখেতৰ এতিয়া খালি তেওঁৰ ৱেটটো ইটছ ম'ৰ অন দ্য টোজ ৰাদাৰ দেন অন দ্য বলজ অফ দ্য ফিট তেওঁ বেছি আগলৈ আছে সেইটো কাৰণে আকৌ তেওঁৰ ষ্টেবিলিটিটো মানে কম হ'ব বডি ৱেটটো ক'ত থকা উচিত বডি ৱেটটো বেচিকেলি থকা হয় এইটো কয় বলজ অফ দ্য ফিট বুলি কয় এইখিনি এই পাৰ্টটো থকা উচিত এইটো যদি বেছি আগলৈ থাকে তেনেহ'লে তেওঁৰ কি হয় আগত মুভমেণ্টটো তেওঁ গোটেই বডি মুভমেণ্টটো আগলৈ গুচি যায় এতিয়া কিছুমান উইকেট কিপাৰক দেখা যায় তেওঁ হাফ স্কোৱাড পজিচনত থাকে আৰু কিছুমান উইকেট কিপাৰ সম্পূৰ্ণ বহি থাকে তাৰ মাজত কিবা বেচিকেলি সেইটো বেচিকেলি সেইটো ফাষ্ট বলাৰত কৰে কিন্তু ইয়াতে আপোনাৰ হাফ কাউচত নকৰে বেছি আপোনাৰ যেতিয়া স্পিন কৰে তেতিয়া হাফ কাউচত নকৰে ফাষ্ট বলাৰত ধৰক উইকেটটো যদি ধৰক বাউন্সি উইকেট হয় বা কিছুমানে সৰুৰ পৰাই তেনেকৈ কৰে বাউন্সি উইকেট হ'লে তেতিয়া বলটো মবিলিটি মানে এজিলিটি বা মবিলিটিৰ কাৰণে তেওঁলোকে হাফ কাউচত থাকে কিন্তু মই বেচিকেলি যদি ইণ্ডিয়ান উইকেট উইকেটত যদি কৰিব লাগে মই যদি ই কৰোঁ তেনেহ'লে ছাজেষ্ট কৰোঁ তেনেহ'লে ফুল ডাউন থকাই ভাল কিয় কাৰণে বহুত ক্ষেত্ৰতে বেচিকেলি নৰ্থ ইষ্ট বা ইষ্টাৰ্ণ ৰিজনত আমাৰ বলবিলাক লৈ থাকে
তলত থাকে হাফ কালসুট থাকিলে কি হয় বলটো যেতিয়া লো হৈ আহে বা সুচৰি আহে তেনেহ'লে অসুবিধা হয় ধৰা কিপাৰ বলৰ পিচ এণ্ড বলৰ বাউন্সৰ ওপৰত তেওঁ যিমান পিছফালে থাকিব লাগে কিমান আগত থাকিব লাগে সেইটো ডিফাৰেঞ্চিয়েট কৰে আৰু ভাল যদি জোৰে বল কৰে ধৰা 140 এজনে যদি কৰে তেনেহ'লে তেওঁ অলপ পিছত থাকিব যদি তেওঁ এজন যদি বলে যে 130 মানত কৰি আছে অলপ আগত থাকিব এইটো এইটোত এইটো নহয় যে যেনেকৈ স্পিনাৰ যেনেকৈ ৰাছ এটা আমাৰ পজিশ্যনে থাকে যে এইখিনিত ইয়াত আগত আহিব নোৱাৰে আপুনি ইয়াৰ পিছত থাকিব বা দিছ ইজ আ লাইন সেই লাইনটো ডিমাৰ্কেট নকৰে তাৰমানে তেনেকুৱা মানে বলাৰৰ গতি বা তেনেকুৱা বাউন্স কাউণ্ট চাই মেলি তেওঁ নিজে পজিশ্যনটো বনাই ল'ব এতিয়া ধৰক আৰু এটা মষ্ট ইম্পৰ্টেণ্ট হ'ল বহুত উইকেট কিপাৰ আপোনালোকে দেখিব তেওঁলোকক গ্ৰিপ গ্ৰিপৰ কথা কৈছোঁ ধৰাৰ গ্ৰিপৰ কথা তেওঁলোকৰ কি হয় পইণ্ট কৰে বলৰ ফালে এনেকৈ পইণ্ট কৰে এইটো এইটো কি হয় এইটো যদি কেতিয়াবা পইণ্ট কৰা হয় তেনেহ'লে কি হয় বলটো আহি ইয়াত লগাৰ চান্স থাকে আঙুলিত লগাৰ চান্স থাকে সেইটো কাৰণে যেনেকৈ আমি ফিল্ডিঙতো সদায় আইডাৰ আঙুলিটো তলত থাকিব টুৱাৰ্ডছ দ্য গ্ৰাউণ্ড অৰ টুৱাৰ্ডছ দ্য স্কাই অৰ ছাইড যদি ছাইডত আহে ছাইডত থাকিব তলত চেষ্ট লেভেলৰ তলত থাকে যদি বা হিপছত থাকে যদি তলত থাকে যদি তলৰ ফালে থাকিব আৰু যদি চেষ্ট লেভেলৰ ওপৰত থাকে তেনেহ'লে ফিংগাৰ উইল পইণ্ট টুৱাৰ্ডছ দ্য স্কাই মানে ফিল্ডিঙৰ আউট ফিল্ডৰ ফিল্ডাৰৰ ক্ষেত্ৰত যেনেকুৱা থাকে কিপিঙৰ চাগে গ্ৰিপটো দেখা উচিত ধৰক ধোনী ধোনী যে এক্সেপশ্যনেল কেছ ধোনীয়ে এনেকৈও ধৰে কেতিয়াবা বাট সেইটো কাৰণে তেওঁ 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 তেনেকৈ বহুত প্ৰেক্টিচ কৰিছে তেওঁ তেখেতক মানে ফলো কৰিব নালাগে একচুৱেলি স্কিল ৱাইজ তেওঁ অলপ বেলেগ হ'ব পাৰিলে তেওঁ যেনেকৈ তেওঁৰ নিজৰ স্কিল এটা আছিলে তেওঁ নিজে হেলিকপ্টাৰ শ্বট এটা ইনভেণ্ট কৰিছে তেখেত সেইটো তেওঁৰ নিজৰ চ' বেচিকেলি আপোনাৰ বেচিকৰ ওপৰত বেছি ই কৰিব লাগে প্ৰথমতে বেচিকেলি আমি এটা একদম বেচিক ড্ৰিল এটা দেখাম এই ড্ৰিলটোত ধৰক এজন উইকেট কিপাৰৰ কাৰণে তেওঁৰ এজিলিটি মুভমেণ্ট তেওঁৰ ছফ্ট গ্লাভছ ৱৰ্ক এভৰিথিং কভাৰ কৰিব ঠিক আছে ঠিক আছে ধন্যবাদ জাকারিয়া কিন্তু এতিয়া অলপ আপুনি ফিল্ডিংৰ কিছু কথা আমাক কব লাগিব পজিশন আমি আলোচনা কৰিছো অলরেডি কিন্তু বিভিন্ন পজিশনত থাকিলে তেওঁ কেনেবা কেচিং প্ৰেক্টিচ কেনেবা কৰিব লাগে বা থ্ৰোয়িং তেওঁলোকে থ্ৰোয়িং কেনেকুৱা হ'ব লাগে সেই বিষয়ে অলপ কব আপুনি প্ৰথমে মই বেছ বেছৰ কথা আলোচনা কৰিছোঁ তাত যেনেকৈ দেখা যায় যে উইকেট কিপাৰৰ কাষত মানে শ্লিপছ পজিশ্যন বা গালি পজিশ্যনত বহুত ফিল্ডাৰ থাকে এই শ্লিপ গালিৰ কাৰণে বিশেষ কিছু প্ৰশিক্ষণৰ প্ৰয়োজন নেকি বিশেষ ধৰণৰ বেলেগ ধৰণৰ কিছু প্ৰয়োজন হয় শ্লিপ আমি আগতেও এইটো ডিছকাছ কৰিছোঁ এইটো ধৰক শ্লিপছৰ কাৰণে আমি শ্লিপ কেচিং কৰোঁ ইয়াত ধৰক তেওঁলোকৰ পজিশ্যনটো কেনেকৈ হয় সেইটো মই দেখাই দিছোঁ এবাৰ তেওঁলোকৰ পজিশ্যনটো ধৰক এই আকৌ ছেইম উইকেট কিপাৰৰ নিচিনা তেওঁলোকৰ পজিশ্যনটো এগেইন their feet has to be on the ball, weight has to be on the balls of the feet okay balls of the feet hobo lage so aro position to half couch enege thake bahute ball to jetia release kora point at ei position to rahi jay bahute aro jetia run up to le ball run up to fast ball ja run up to le jetia etu position thake jetia delivery loading jetia hoy jetia ei position rahi jay aro jetia যোনটো কয় যে আপোনাৰ ৰিয়েকশ্যন মুভমেণ্ট বা ট্ৰিগাৰ মুভমেণ্ট যেতিয়া সেইটো কয় সেই মুভমেণ্টটো তেতিয়া পজিশ্যন আহে আৰু বেচিকেলি আপোনাৰ যেতিয়া বলটো হাই কেচ হয় সদায় আমি ইম্পৰ্টেঞ্চ দিওঁ যে বলটো এবভ আই ল'ব লাগে তেতিয়া ধৰক এনেকৈ এই পজিশ্যনটোত ল'ব লাগে হাই কেচৰ সময়ত তেতিয়া কি হয় ধৰক যদিও কেতিয়াবা কি হয় অকণমান হাতখন যদি অলপ হাৰ্ডনেছ এটা থাকে বা বলটো ওলাই যোৱা কেতিয়াবা হয় তেনেহ'লে আপুনি ছেকেণ্ড চান্স এটা পোৱা যায় বহুতে আজিকালি ইয়াত লয়
কিন্তু হেতু বস্তু মানে টিনেজারৰ কাৰণে বা যোন প্ৰথম খেলি আছে কি আছে হেতু তেওঁলোকক আমি সাজেষ্ট নকৰো বস্তুটো মানে সাধাৰণতে কি হাই লেভেলত মানে কি হয় দাদা সেকেন্ড চান্স এটা পোৱা আৰু বলটো লাষ্ট মোমেণ্টলৈ গ্ৰিপ কৰিব চাব পাৰি যেনেকে আমি কওঁ আইজ অন দ্য বল প্ৰত্যেকটা বলতে আমি আইজ অন দ্য বল বুলি কওঁ সেম আপোনাৰ তেনেকৈ যেনেকৈ ধৰক যদি ফ্লেট কেচেছ আহে এবভ ইয়াৰ শ্বল্ডাৰ এগেইন দিছ ইজ দ্য গ্ৰিপ আউটফিল্ডৰ ফিল্ডিঙৰ ক্ষেত্ৰত যেনেকৈ 30 yards থাকিলে ফিল্ডাৰ এগৰাকীয়ে কেনেকুৱা থ্ৰ' কৰিব লাগে ধৰক আপুনি কৈছিলে অলপ আগতে মেনশ্যন কৰিছিলে আণ্ডাৰআৰ্ম চাইডআৰ্ম আৰু অভাৰআৰ্ম অভাৰআৰ্ম সাধাৰণতে 30 yards বাহিৰত হয় নেকি তেনেকুৱা টেকনিক কিছু অলপ ক'ব লাগে আমাক হয় ফাৰ্ষ্ট অফ অল অভাৰআৰ্ম থ্ৰ'টোৰ কাৰণে ফাৰ্ষ্ট ইম্পৰ্টেণ্ট থিং হ'ল এইটো যেতিয়া বলটো হ'ব আমি সদায় ক্ৰছ চিমত ধৰিব লাগে এতিয়াও চিমত ধৰি পেলাই থ্ৰ'টো কৰিব নালাগে এইটো অভাৰআৰ্ম থ্ৰ'ৰ ক্ষেত্ৰত হয় অভাৰআৰ্মেই হওক বা চাইডআৰ্মেই হওক হা কি হয় এইটো যদি আমি চিধা ৰাখোঁ কি হয় যেতিয়া বলটো থ্ৰ' কৰা যায় ডিষ্টেঞ্চত চুইং কৰিব চুইং হৈ যাব পাৰে চুইং হোৱাৰ লগে লগে বলটো চিধা নাযাব পাৰে সেইকাৰণে আমি সদায় ক্ৰছ চিমত আমি থ্ৰ'টো কৰিব লাগে এইটো ফাৰ্ষ্ট এণ্ড ফৰমষ্ট ইজ ক্ৰছ চিম ছেকেণ্ড হ'ল কি এইখন হ'ল আপোনাৰ থ্ৰ'য়িং আৰ্ম আৰু নন থ্ৰ'য়িং আৰ্মখন যোনখন হ'ব সেইটো সদায় ফ'ল' কৰিব লাগে টাৰ্গেটলৈ আচ্ছা টুৱাৰ্ডছ দ্য টাৰ্গেট এইটো ধৰক গ্ৰিপ এই অভাৰআৰ্মৰ কাৰণে আহি গ'ল আপোনাৰ ঘড়ী যেনেকৈ আপোনাৰ 11 নম্বৰ কাটাটো য'ত থাকে 11টা বাজিলে য'ত থাকে সেইটো লৈ আপোনাৰ যাব লাগে আৰু এইটো হ'ল আপোনাৰ নন থ্ৰ'য়িং আৰ্মখন টাৰ্গেটলৈ ফ'ল' কৰিব লাগে এইটো অভাৰআৰ্ম বা যিকোনো চাইডআৰ্ম হ'লে ধৰক এই পজিশ্যনত থাকে এইটো পজিশ্যনত থাকে চাইডআৰ্ম ত' এইটো সেইটোত আপোনাৰ অৰ্থাৎ তেতিয়াও আপুনি যিমান পাৰে এই হাতখন টাৰ্গেটলৈ নন থ্ৰ'য়িং আৰ্মটো মানে আমি টাৰ্গেটলৈ থাকিব লাগে আণ্ডাৰআৰ্মো কেনেকুৱা কেনেকুৱা সেই পজিশ্যনত মানে আণ্ডাৰআৰ্ম কৰে আণ্ডাৰআৰ্ম ধৰক একেবাৰে ওচৰতে বেটছমেনে ড্ৰপ শ্বট খেলি গৈছে তেতিয়া আপুনি দৌৰ মাৰি আহি বেন পজিশ্যনত থাকি দৌৰ মাৰি আহি বলটো আপোনাৰ চকুৰ তলত আৰু এইখন ভৰিৰ আগত ইফালে ৰাইট হেণ্ডেড এই এনেকৈ যদি লয় লৈ পেলাই ডাইৰেক্ট এই এই এইটো আপুনি ভাঙিব নালাগে বা ৰিষ্টটো ভাঙিব নালাগে এইটো যদি ৰিষ্টটো ভাঙা যায় কি হ'ব বলটো ওপৰলৈ গুচি যাব আপুনি যদি উইকেট কিপাৰক থ্ৰ' কৰে উইকেট কিপাৰৰ ওপৰতে গুচি যাব বলটো চ' এইটো এই ৰিষ্টটো ভাঙিব নালাগে ৰিষ্টটো চিধা থাকি পেলাই এনেকৈ এই বস্তুটো থ্ৰ' কৰে এগেইন এইটো বস্তু চিমত হ'ব নালাগে ডিফেন্সিভ ফিল্ডিঙৰ পজিশ্যনটো মই দেখাই দিছোঁ বাৰু এইটো হ'ল পজিশ্যন এইটো হ'ল পজিশ্যন এইটো হ'ল পজিশ্যন এইটো ডিফেন্সিভ ফিল্ডিঙৰ কি বুলি কোৱা হয় এইটো পজিশ্যনে ডিফেন্সিভ ফিল্ডিঙে কোৱা হয় এইটো মানে কিবা লং লং হাৰ্ডেল হয় হয় ধন্যবাদ জাকাৰিয়া অনুষ্ঠানলৈ আহি পেলাই কিপিং আৰু ফিল্ডিঙৰ বহু কথা আপুনি আলোচনা কৰিলে দৰ্শকক দেখুৱালে বিভিন্ন কথা তাৰ বাবে ধন্যবাদ জনাইছোঁ থেংক ইউ দৰ্শকসকল আজি আমাৰ অনুষ্ঠানত আপোনালোকে দেখিলে কিপিং আৰু ফিল্ডিঙৰ বহু কথা জাকাৰিয়া জুফ্ৰি আমাক ক'লে আৰু দেখুৱালে উইকেট কিপিং আৰু ফিল্ডিঙৰ বহু কথা আৰু বিভিন্ন পজিশ্যনৰ বিষয়ে এই অনুষ্ঠানটো চাই দৰ্শকসকল আপোনালোকে নিশ্চিতভাৱে উপকৃত হ'ব বুলি মই আশা কৰিছোঁ আৰু ন শিকাৰুসকলে যদি এই অনুষ্ঠানটো চাইছে তেওঁলোকে বহু কথা জানিব পাৰিব বুলি মই আশাবাদী পৰৱৰ্তী অনুষ্ঠানত আমি ক্ৰিকেটৰ আন এটা এপিছ'ডলৈ আকৌ আপোনালোকক লগ পাম।